আমি অসমীয়া যুব মঞ্চ বৰুমচাপিঙি আঞ্চলিক সমিতিৰ উদ্যোগত সদৌ অসম গোখা ছাত্ৰ সন্থা, সদৌ অসম আদিবাসী ছাত্ৰ সন্থা আৰু স্থানীয় দল সংগঠনৰ লগতে ৰাইজৰ সহযোগত আমি মাদক দ্ৰব্য বিৰোধী এক বিশাল পৰিৱৰ্তন আমি কাৰ্যসূচী হাতত লৈছোঁ। আমাৰ কাৰ্যসূচী লোৱাৰ মূল আমাৰ বিষয় হৈছে আচলতে বৰুমচাৰ অঞ্চলত কাঠফুলাৰ দৰে যি ড্ৰাগছ মদ ভাং কানি আচলতে অবৈধ সুৰা অৰুণাচল হোৱা গঢ় লৈ উঠিছে। এই সমূহ সম্পূৰ্ণ অবৈধ যিমানসমূহ ব্যৱসায় আছে ব্যৱসায়সমূহ বন্ধ কৰিব লাগে আমাৰ প্ৰথম কথা। আজি আপোনালোকে দেখিছে গ্ৰাম্য অঞ্চলবিলাকত কিমান আচলতে অবাধ হাৰে আচলতে বিয়পি পৰিছে, যাৰ ফলত উঠি অহা প্ৰজন্ম ধ্বংসমুখলৈ ঠেলি নিছে। আচলতে এই সম্পূৰ্ণ যিমানসমূহ ব্যৱসায় এই ৰমূমীয়া বেহাৰ লগত জড়িত, এই জড়িত লোকসকল আমি কৰাত ক'বলৈ আমি দাবী উত্থাপন কৰিছোঁ। আৰু বিশেষভাৱে আমি বৰুমচাৰ আৰক্ষী প্ৰশাসন আমি এটাই কথা আহ্বান জনাব বিচাৰিছোঁ, বৰুমচাৰ আৰক্ষীয়ে যেনেধৰণে যান বাহনৰ নিয়ম আনি আচলতে যেনেধৰণে ভূমিকা সৰহ হোৱা দেখিছোঁ, ঠিক তেনেদৰে আচলতে ড্ৰাগছৰ মাদক দ্ৰব্যৰ বিৰুদ্ধে সৰহ হ'ব লাগে। সেয়া আমাৰ প্ৰথম কথা। আমি এইটো কথা ক'বলৈ যোৱা নাই যে চেকিং কৰিব নালাগে বুলি আমি ক'ব যোৱা নাই। চেকিং কৰক, এখনটা জেগাত চেকিং কৰক আমাৰ ক'বলগীয়া কথা নাই, কিন্তু স্থানীয় ৰাইজৰ অসুবিধা হোৱাকৈ চেকিং কৰা কথাটোহে আমাৰ আপত্তি আছে। আমি এফালে যাবলৈ নোৱাৰোঁ, আমাক ৰাইজে সদায় আহি পিনি কয়। গতিকে যেনেধৰণে এই যেনেধৰণে আচলতে চেকিঙৰ ওপৰত গুৰুত্ব দিছে তেনে হৈছে, বৰুমচাৰ আৰক্ষী প্ৰশাসনে মাদক দ্ৰব্যৰ বিৰুদ্ধে আচলতে ইয়াৰ ওপৰত ভূমিকা ল'ব লাগে, সৰহ হ'ব লাগে। আমি আশাবাদী বৰুমচাৰ আৰক্ষী প্ৰশাসনৰ নতুনকৈ আৰক্ষী বিষয়াজন আহিছে, আমি আশাবাদী, গতিকে তেওঁ নেতৃত্বত সবলভাৱে যাতে হ'ব আমি সহায় সহযোগ কৰিম। আৰু গতিকে আমি চিগে যদি ইয়াৰ ওপৰত ব্যৱস্থা যদি নকৰে আৰু যিসকল লোক জড়িত যদি নহয় তেনেহ'লে কিন্তু আমি আগন্তুক সময়ত আগন্তুক দিনবোৰত আমি অসমীয়া যুৱ মঞ্চ আমি নেতৃত্বত আমি কিন্তু এক বৃহৎ গণতান্ত্ৰিক জনগী আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম। সেয়া কিন্তু স্পষ্ট কথা। আৰু এটা কথা ক'ব বিচাৰিছোঁ, সেয়ে বান্ধৱ ঠাই আছে, ক'ৰবাত ভিডিঅ' কৰিছে, আমাক টাৰ্গেট ল'ব পাৰে, লওক আমাক টাৰ্গেট লওক, আমি একদম স্পষ্ট কথা, আমি সত্য, আমি সত্যটো মাত মাতি যাম। সেয়া কিন্তু স্পষ্ট কথা, সেয়া খাটাং পুলিশ প্রশাসন হয়।